ভগৱানক আৰাধনা, নিৰ্বাচনী প্ৰচাৰ, হট ডাইলগ আৰু গীত। এইবাৰৰ লোকসভা নিৰ্বাচনত সকলো একাকাৰ। প্ৰতিজন শিল্পীয়ে গীতত নাম ব্যৱহাৰ কৰাৰ দৰেই কংগ্ৰেছ বিজেপি প্ৰাৰ্থীৰ নিৰ্বাচনী গীতত ঠাই পাইছে তেওঁলোকৰ নাম আৰু কামে। মন্তুমণিৰ চুপাৰহিট চেলফি লেলেৰেৰ সুৰত এইবাৰ সৃষ্টি হল সুশান্ত বৰগোহাঁইৰ নিৰ্বাচনী গীত। সুশান্ত বৰগোহাঁইৰ গুণগৰিমা বখানি নিৰ্বাচনী প্ৰচাৰ এই বিশেষ গীতটিৰ জৰিয়তে। সুশান্ত দাদাক লৈ গীত ওলাল যেতিয়া কেনেকৈনো পিছ পৰি থাকে প্ৰদান বৰুৱা। সুধা কণ্ঠৰ চিৰসেউজ গীত চম্পা নহয় মোৰে নাম চামেলি শীৰ্ষক গীতটিৰ সুৰত এইবাৰ প্ৰদান বৰুৱাৰ নিৰ্বাচনৰ বিশেষ গীত সদিয়া ধুবুৰী চাবুৱা মাজুলী। প্ৰদান সুশান্তৰ সমানে সমানে গীত যুদ্ধত খোজ দিবলৈ নাপাহৰিলে তেজপুৰৰ কংগ্ৰেছ প্ৰাৰ্থী মথুকুৰু গোপাল ভেংকটা কুমাৰা ভানুৱেও ভানুৰ গুণানুকীৰ্তনেৰে চুপাৰ হিট হল এইটো নিৰ্বাচনী গীত। সুশান্ত প্ৰদান ভানুক দেখি উঠিল গা তপনে বোলে মুকোচা। দেৱজিতৰ চুপাৰহিট তেনা টুকুন্দে শীৰ্ষক গীতটিৰ আঁত ধৰি নিৰ্বাচনী গীতৰ ৰেচত নামিল বিজেপি প্ৰাৰ্থী তপন গগৈও। মুঠৰ ওপৰত এনেদৰেই এতিয়া গীতৰ জৰিয়তে নিৰ্বাচনী প্ৰচাৰ চলাইছে একো একোজন প্ৰাৰ্থীয়ে। চহৰ নগৰ সকলোতে উন্নতি, দিনক দিনে কমি গৈছে দুৰ্নীতি। এ কংগ্ৰেছ নহয় আকৌ এইবাৰ বিজেপি। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।